আৰু দুদিন পিছতে গোৱালপাৰা জিলাৰ ধূপধৰাত যি জগতগুৰু সমন্বয় ক্ষেত্ৰ আছে ইয়াতে দ্বিতীয় বৈকুণ্ঠ পৰিণত হ'ব কাৰণ এইখন যি জগতগুৰু সমন্বয় ক্ষেত্ৰ আছে ইয়াত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব শংকৰ সংঘৰ শিশু যুৱ আই মাতৃ সমাৰোহ আৰু মই পোনে পোনে মোক সতীৰ্থক প্ৰথমে মই দৃশ্যসমূহ দেখুৱাম যিহেতু প্ৰস্তুতি প্ৰায় শেষত শেষ ফালে আহি পৰিছে আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে শ্ৰীমত শংকৰ সং শংকৰদেৱ সংঘৰ গোৱালপাৰা জিলা শাখাৰ অতিথ্যত কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ সমাৰোহ অনুষ্ঠিত এই জগতগুৰু সমন্বয়ৰ ক্ষেত্ৰত আনো তিনিখন খেলপথাৰ তেখেতসকলে ইয়াতে ৰাখিছে আৰু তিনিখন খেলপথাৰত এই সমাৰোহ ইয়াতে অনুষ্ঠিত হ'ব আৰু উত্তৰ পূব ভাৰতৰ কেইবাখনো জিলাৰ পৰা যিসকল যিসকল লোক আছে তেখেতসকলে ইয়ালৈ আহিব আৰু ইয়াতে যি সমাৰোহ বিভিন্ন শংকৰদেৱৰ লগত জড়িত হৈ থকা যিখিনি আচলতে থিয়ন নাম দিহা নাম বৰগীতকে ধৰি এনেকুৱা ধৰণৰ যিসমূহ আছে তাৰ যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাসমূহ ইয়াতে অনুষ্ঠিত হ'ব আৰু সমান্তৰালভাৱে মোক এক দৃশ্য দেখুৱাম মোক সতীৰ্থই দেখুৱাব ইয়াতে যি ধৰ্মধ্বজা উত্তোলন কৰা হ'ব এই ধৰ্মধ্বজা উত্তোলন কৰাস্থলীখিনি অতি আটকধুনীয়াকৈ তেখেতসকলে সজাই পৰাই তুলিছে আৰু ইয়াৰ উপৰিও ইয়াৰ উপৰিও যদি আমি কওঁ অস্থায়ীভাৱে এটা নামঘৰ তেখেতসকলে ইয়াতে সাজি উলিয়াইছে আৰু এই অস্থায়ী নামঘৰটো অকল এই অধি যি সমাৰোহ এই সমাৰোহৰ কাৰণে তেখেতসকলে ইয়াতে সাজি উলিওৱা আমি দেখা পৰিলক্ষিত হৈছে আৰু এটা কথা মই উল্লেখ কৰিব বিচাৰিম এইখিনিতে অকল শংকৰ সংঘৰ লোকখিনিয়ে যে ইয়াতে জড়িত হৈ আছে তেনেকুৱা নহয় গোৱালপাৰা জিলাৰ এই ধূপধাৰাত যি বিশেষকৈ ধূপধাৰাৰ যিখিনি মুছলিম ৰাইজ আছে সেই মুছলিম ৰাইজেও আচলতে অতপ্ৰতভাৱে ইয়াতে তেখেতসকলে সহায় সহযোগিতা কৰা আমি দেখিবলৈ পাইছোঁ তেখেতসকলে দুদিন পূৰ্বে ইয়াতে যি যি শ্ৰমদান প্ৰায় চাৰিশ পুৰুষ মহিলাই ইয়াতে শ্ৰমদান কৰা আমি দেখিবলৈ পাইছোঁ আৰু তেখেতসকলে অতপ্ৰতভাৱে যিহেতু ইয়াতে লাগি ভাগি আছে গতিকে মই পোনে পোনে উদ্যোক্তা আছে আয়োজক সমিতি আছে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম কি ধৰণে গোটেই সমাৰোহটো চলিব কেতিয়াৰ পৰা আৰম্ভ হ'ব কোন কোন আহিব সকলো মই বিৱৰী তেখেতসকলৰ পৰা মই যি ভাষ্য সেয়া ল'বৰ কাৰণে মই চেষ্টা কৰিছোঁ তিনি তাৰিখৰ পৰা দ্বিতীয় বৈকুণ্ঠ পৰিণত হ'ব ধূপদ্বাৰা এই জগত গুৰু সমন্বয় ক্ষেত্ৰ কি ধৰণে আগবাঢ়ি যাব কৃষ্ণ জয়গুৰু শংকৰ সৰ্বগুণাকৰ জয়কি চন কৰি নিহত গোটেই আমি ইতিমধ্যে তিনি তাৰিখৰ তিনি তাৰিখৰ পৰা পাঁচ তাৰিখলৈ যিখিনি অনুষ্ঠিত হ'ব আমি প্ৰথম দিনা যিখিনি আমাৰ তৰুণৰ প্ৰকাশ আদি কৰি যিখিনি উন্মোচন হৈছে কাৰ্য আছে পিছতে আমি আবেলি দুটামান বজাৰ পৰা আমাৰ সাহিত্য আৰু সাংস্কৃতিক দুটা দিশত প্ৰতিযোগিতা ভাগি আৰম্ভ হ'ব ইতিমধ্যে সাহিত্য সাংস্কৃতিক আমি মঞ্চ ইতিমধ্যে দুটা আৰু সাহিত্য আশাৰ আমি দুটাকৈ দুটা মঞ্চ থাকিব আমাৰ ট'টেল চাৰিটা মঞ্চ আমি প্ৰিপেৰেশ্যন কৰা হৈছে অৰ্থাৎ প্ৰস্তুত কৰা হৈছে তাৰ লগত সংগতি ৰাখি আমি বিভিন্ন জিলাৰ পৰা আমি পঁচপন্নখন জিলাৰ ভিতৰত আমি মিনিমাম ধৰ পঁয়চল্লিছখন জিলা শাখাই অংশগ্ৰহণ কৰিবলৈ আমি আশাবাদী আমি আশা কৰিছোঁ প্ৰতিখন জিলাৰ পৰা নিনতম ডেৰশ বাপ তথা আই মাতৃসম ইয়াতে আমাৰ অংশগ্ৰহণ কৰিব আমি আশাবাদী যে আমি মিনিমাম ত্ৰিছৰ পৰা পঁচিছ হাজাৰৰ মানুহ আমি ইয়াতে অংশগ্ৰহণ অৰ্থাৎ প্ৰতিনিধি থাকিব আৰু লগতে আমাৰ অচ অৰ্থাৎ ধূপধৰা অঞ্চলৰ লগতে গোৱালপাৰা জিলাখাৰ আশে পাশে যিখিনি জিলা আছে আমি আশাবাদী যে তেওঁলোকে পঁচিছ হাজাৰমান হ'ব আমি ন্যূনতম পঞ্চাছ হাজাৰ পৰা পঁচত্তৰ হাজাৰৰ পৰা আমি জনসংখ্যা পাম বুলি আমি আশাবাদী আৰু এই জগত গুৰু সম্বন্ধৰ ক্ষেত্ৰত এটা জাতি বৰ্ণ ধৰ্ম নিৰ্বেকসকলে আমি উন্নতভাৱে মুক্ত কাৰ্যখিনি ৰূপায়ণ কৰিছোঁ ইয়াত আমি সকলো সম্প্ৰদায়ে সমভাৱে আমি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসকলকে আমি ইয়াতে অৰ্থাৎ অভ্যাজনাৰ সমিতিত সংযোগ কৰি লোৱা হৈছে আৰু সংযোগ কৰি লৈ ইতিমধ্যে আঠাইছটা উপসাখা সমিতি সকলকে নিশ্চয়কৈ মই ইতিমধ্যে যিটো কথা উল্লেখ কৰিছো আচলতে ধূপধৰা অঞ্চলত যি মুছলিম সমাজ আছে মুছলিম ৰাইজ আছে তেখেতসকলে আচলতে অতপ্ৰতভাৱে ইয়াতে জড়িত হৈ আছে আৰু পোনে পোনে তেখেতসকলৰ পৰা মই জানিব বিচাৰিম মুছলিম ৰাইজে যথেষ্ট অতপ্ৰতভাৱে লাগি আছে এইখন সমাৰোহ কি ধৰণৰ সহায় সহযোগিতা কৰিছে হয় এই সমাৰোহখনে এইবেলি গোৱালপাৰা জিলা শাখাৰ আতিথ্য ধূপভাড়াত অনুষ্ঠিত হ'ব হ'ব বুলি আমি জানিব পাৰিছোঁ আৰু এই ক্ষেত্ৰত যিখন আদৰণি সমিতি গঠন কৰা হৈছিলে সেই আদৰণি সমিতিতে আমাক আহ্বান কৰিছিলে আৰু আমি তাত গৈছিলোঁ আৰু তেনেধৰণেৰে আমি এইখন সমাৰোহ যি হ'ব এই সমাৰোহখিনি সুচাৰুৰূপে পৰিচালিত কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ উপ সমিতি গঠন কৰা হৈছিলে আৰু এই ক্ষেত্ৰত আমি মুছলিম সমাজেও এই সমারোহি সুচারুরূপে হয়ে ক্ষেত্ৰত ক্ষেত্রে আমার পৰা আমি জগৎগু সমন্বয় ক্ষেত্রকে অহা যু পথ আছে রাষ্ট্রীয় পৰা অহা পথ সেই পথর প্রথম তরণ আমি ধূপধরা মুসলিম রাইজর পৰা আগবাইছো আর দ্বিতীয় দিনের কার্যসূচী ভাগবত যাত্ৰাত ভক্তপ্রাণ রাইজক আমি খাপানির ব্যৱস্থাটো করিম বুলি কো তৃতীয়তে যোৱা উনত্রিশ নব দশ দু হাজার তেইশ ইংরাজি তারিখে সেৱা বাহিনীৰ লগত আমি ধূপধৰা মুছলিম ৰাইজৰ ফালৰ পৰা চাৰিশ পুৰুষ মহিলাই সমূহীয়া শ্ৰমদান কৰি পেলাই দিছোঁ আৰু শেষত আমি সমাৰোহস্থলীত মূল মণ্ডপৰ ওচৰতে ধূপধৰা মুছলিম ৰাইজৰো এটা সৰু কাৰ্যালয় স্থল এটা ৰাখিছোঁ তাত আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা আই মাতৃ ভকতসকলক আমি চাহৰ যোগান ধৰিম বুলি আমি আদৰণি সমিতিক জনাইছোঁ আৰু এনেধৰণৰে আমাৰ ফালৰ পৰা আমি যিমান দূৰ পাৰোঁ ভক্তপ্ৰাণ ৰাইজক সহায় সেৱা কৰাৰ কাৰণে আমি সদায় প্ৰস্তুত থাকিলোঁ সমাৰোহখনে ইয়াত সফলভাৱে সমাপন হওক এইটোকে আন্তৰিকতাৰে কামনা কৰিছোঁ নিশ্চয়কৈ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে বিভিন্ন ধৰ্মৰ লোক বিভিন্ন জাতি জনগোষ্ঠীৰ লোক সহায় সহযোগিতাত এই যি কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ যি সমাৰোহ অনুষ্ঠিত হ'ব তিনি নৱেম্বৰৰ পৰা তাক লৈ যি প্ৰস্তুতি সেয়া ইতিমধ্যে শেষ পৰ্যায়ত আহি উপস্থিত হৈছে আৰু আয়োজক সমিতি বিচাৰিছে যে ভক্তবান ৰাইজৰ যি সমাগম ইয়াতে হ হ'ব আৰু অসমৰ বিভিন্ন জিলাৰ লগতে চুবুৰীয়া ৰাজ্যৰ পৰাও যথেষ্ট সংখ্যক লোক আহি এই সমাৰোহত অংশগ্ৰহণ কৰিব হৰি হৰি ভপি অসুন্দ